এডুকেশন ঠিকে আছে জানো, সকলোকে স্বাগতম জানাইছোঁ। যিহেতু এনে ৰেলৱেৰ এপ্ৰেণ্টিছৰ পোষ্ট লৈছে আৰু সেই পোষ্টত কেনেকৈ অনলাইন এপ্লাই কৰিব লাগিব, কাৰণ 5,000ৰ ওপৰত যিহেতু পোষ্ট আছে, ইয়াতে আছে হাউ টু এপ্লাই। মই ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিম বাৰু। ইয়াতে প্ৰথমতে ষ্টেপ ওৱান আছে ৰেজিষ্ট্ৰেশ্যন, ইয়াতে প্ৰথমতে ষ্টেপ ওৱান ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ইয়াত নেশ্যনেলিটি ইণ্ডিয়ান সকলোৱে জানে, এইটো দিব লাগিব। তাৰপিছত ফুল নেম, ডেট অফ বাৰ্থটো শুদ্ধমতে দিব। তাৰপিছত জেণ্ডাৰটো ছিলেক্ট কৰিব, দুবাৰ দুবাৰ ইয়াত আছে ছিলেক্ট কৰিব লাগিব। প্ৰথম কথা, ইমেইলটো আপোনালোকে ইয়াত দিব, ইমেইলটো একেবাৰে এক্টিভ ইমেইল দিব আৰু ইয়াত যাতে OTP আহে, আৰু মোবাইল নম্বৰটো এক্টিভ দিব, ইয়াত যাতে OTP আহে। আৰু পাছৱৰ্ডটো, এটা পাছৱৰ্ডটো সদায় কি কৰিবা, ষ্ট্ৰং পাছৱৰ্ড দি থবা। ষ্ট্ৰং পাছৱৰ্ড মানে ধৰি লওক কোনো নামটো, এলফাবেট, লগতে সংখ্যাও দিবা, লগতে হেচ এড কিবা এটা দি দিবা। চ' তাৰপিছত কেপচা কোডটো দি কিনে ৰেজিষ্টাৰত ক্লিক কৰিবা। তাৰপিছত ৰেজিষ্টাৰটো হ'ব, হোৱাৰ পিছত আকৌ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি লগইন কৰিব লাগিব, সেইটো বাৰু দেখুৱাই দিম বাৰু। চ' ইয়াৰ পিছত যেতিয়া প্ৰিভিউ ছাবমিট কৰিব, এনেকুৱাকৈ এখন ফৰ্ম খোল খাব, এনেকুৱাকৈ আহিব। ইয়াতে আপোনালোকৰ ডিটেইলছখিনি আহি যাব ইয়াতে। তাৰপিছত আই হেভ ৰিচেক্ট, ইয়াত ৰিচেক্ট এবভ ডিটেইলছ দি কিনে ৰেজিষ্টাৰ ইউৰ চেল্ফ। তাৰপিছতে ডিটেইল ফিল ডিউৰিং ৰেজিষ্ট্ৰেশ্যন, ইনক্লুডিং ইমেইল এড্ৰেছ এণ্ড মোবাইল নম্বৰ কেন বি চেঞ্জ। ইমেইল আৰু মোবাইল নম্বৰটো চেঞ্জ কৰিব নোৱাৰিব আকৌ। তাৰপিছত প্ৰচিডত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকৰ লগইন কৰিব লাগিব, আৰু পাছৱৰ্ড যিটো দিছিল সেইটো পাছৱৰ্ড দি কিনে লগইন কৰিব লাগিব। তেতিয়া আমাৰ এপ্লিকেশ্যন যিখন অৰিজিনেল ফৰ্ম আছে সেইখন খোল হ'ব। ইয়াৰ পিছত অনলাইন এপ্লিকেশ্যন ফৰ্মখনত যেতিয়া ক্লিক কৰিবা, তেতিয়া এনেকুৱাকৈ আহিব। ইয়াতে থাকিবই যে অনলাইন ডেট 4 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হৈছে 3 ডিচেম্বৰ। নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত বহুকেইটা ষ্টেপ আছে, পাৰ্চনেল ডিটেইলছ, আদাৰ্ছ ডিটেইলছ, এডুকেশ্যন কোৱালিফিকেশ্যন, আপলোড প্ৰফাইল, প্ৰিফাৰেঞ্চ দিব লাগিব। গতিকে এইবিলাক আছে, গতিকে এইখিনি গোটেইখিনি আমি কি কৰিব লাগিব, ফিল আপ কৰিব লাগিব। এতিয়া ফিল আপ কৰিব লগা হ'লে এটা এটাকৈ ষ্টেপবোৰ কৰিব লাগিব। প্ৰথম কথা, ইয়াতে পাৰ্চনেল ডিটেইলছত আইডেণ্টিটি ডিটেইলছ, ইয়াতে আইডেণ্টিটি যিকোনো আপোনালোকৰ আইডেণ্টিটি কাৰ্ড এখন ছিলেক্ট কৰিব, ডকুমেণ্টৰ নাম্বাৰ দিব, প্লেচ অফ ইছ্যু, ইছ্যুগত কৰিছিল, ডেট অফ ইছ্যু সেইটো দিব লাগিব। পাৰ্চনেল ডিটেইলছখিনিতো থাকিবই। পাৰ্মানেণ্ট ভিজিবল মাৰ্ক অফ আইডেণ্টিফিকেশ্যন, মানে আপোনালোকৰ মুখত কিবা দাগ আছে বা কিবা তিল আছে যদি সেইটো আকৌ দিব লাগিব। এইটো ব্লেক মোল, যদি তিল আছে ব্লেক মোল ৰাইট ছাইড অফ নেক। মাৰ্চিয়েল ষ্টেটাছ, মেৰিড হ'লে মেৰিড, আনমেৰিড হ'লে আনমেৰিড দিব। ৰিলিজনটো দিব ইয়াতে। তাৰপিছতে নেক্সট আছে কমিউনিটি, আপোনালোকৰ কমিউনিটি SC ST OBC যি হয় সেইটো দি দিব। তাৰপিছতে আছে পোষ্টেল এড্ৰেছ, মানে আপোনালোকৰ এড্ৰেছটো ষ্টেট, ডিষ্ট্ৰিক্ট, ষ্টেট গোটেইখিনি ছিলেক্ট কৰিব ইয়াতে নিজৰ এড্ৰেছটোত। তাৰপিছত ইয়াতে ক্লিক কৰিব, ক্লিক কৰি কিনে কি কৰিব, ছেভ কৰিব, নেক্সট কৰি দিব। গতিকে এইখিনি আছিল এটা ডিটেইলছ। ইয়াৰ পিছত নেক্সট ডিটেইলছখিনি মই দেখুৱাইছোঁ বাৰু। ইয়াতে কিন্তু আপোনালোকে মানে এই যে আইডেণ্টিফিকেশ্যন আছে, আইডেণ্টিফাই মানে আধাৰ নম্বৰটো যদি দিয়ে, আধাৰ নম্বৰ দি কিনে ইছ্যু কৰা ডেটটো দিব লাগিব, আধাৰ কাৰ্ডখনত থাকিবই আৰু কোনখন প্লেচত দিছে সেইটো দিব লাগিব। ইয়াৰ পিছত OBC চাৰ্টিফিকেট, নন ক্ৰিমিনেলিয়াৰ চাৰ্টিফিকেট আছে যদি দিব পাৰে, আৰু নাই যদি তেনেহ'লে সেইটোতো নহ'লেতো নাই। কিন্তু ইয়াৰ চাৰ্টিফিকেট নাম্বাৰৰ সৈতে ইছ্যু কৰা ডেট গোটেইখিনি ডিটেইলছ পঢ়াব লাগিব। আৰু অৰিজিনেল যিখন আগৰ নন ক্ৰিমিনেলিয়াৰৰ বাহিৰে যিখন অৰিজিনেল আকৌ এখন থাকে যিহেতু OBC, সেইখনতো লাগিবই। গতিকে এইখিনি কাম কৰিব লাগিব। তাৰে পিছত নেক্সট এড্ৰেছটো বহাব আৰু তলত টিক মাৰ্ক দিব, দি কিনে ছেভ কৰিব আৰু ছেভ কৰি নেক্সট কৰিব। মোৰ এই পিকচাৰটো ক্লিয়াৰ নহ'ব পাৰে, গতিকে আপোনালোকে অতি মানে HD কোৱালিটি কৰি লওক ভিডিঅ'টো। এইবিলাক বাৰু আপোনালোকৰ কিবা যদি ছাৰ্ভিচ কৰিছিল এইবিলাক ES/NO, PWD কেটেগৰি হয় যদি ইয়েছ, নহয় যদি নো। EBC চাৰ্টিফিকেট হোল্ডাৰ কোনোবা আছে যদি ইয়েছ দিবা তলত, আৰু নহ'লে নো দিবা। গতিকে এইখিনি ডিটেইলছ সকলোৱে নিজে নিজে জানিবই, আৰু এইখিনি বহুতৰে নোৱে হ'ব আৰু থকাখিনি ইয়েছ হ'ব। তাৰে পিছত আকৌ ছেভ কৰি নেক্সট কৰি দিব, ছাকচেছফুল দেখাব।
ইয়াৰ পিছত আহিব কোৱালিফিকেশ্যনখিনি বহাব লাগিব, কাৰণ কোৱালিফিকেশ্যনখিনি বহোৱাৰ পিছত ইয়াতে মেট্ৰিকৰ বহাব লাগিব, আই টি আৰ বহাব লাগিব, হায়াৰ ছেকেণ্ডাৰীও আছে, কোনোবাই গ্ৰেজুৱেশ্যনো কৰিছে, গতিকে গোটেইখিনি ডিটেইলছ ইয়াতে বহুৱাব লাগিব। আৰু এই ডিটেইলছখিনি বহোৱাৰ পিছত ইয়াতে কিন্তু পাৰ্চেণ্টেজো দিব লাগিব, কাৰণ কোন মেট্ৰিকত কিমান পাৰ্চেণ্টেজ পাইছিল আৰু কিমান তাৰিখে পাছ কৰিছিল সেইবিলাকো আহিব, কিছুমান অপশ্যনত আহিব পাৰে। আৰু ইয়াতে তাৰপিছত আই টি আৰো তেনেকুৱাকৈ ইনষ্টিটিউটৰ নাম লগতে আই টি আই পাৰ্চেণ্টেজ এইবিলাক দিব লাগিব। আৰু যদি ছায়েন্স কোনোবা আছে হায়াৰ ছেকেণ্ডেৰীত এইটো কেটেগৰি ছিলেক্ট কৰি ল'ল, ফিজিক্স কেমেষ্ট্ৰি এণ্ড বায়'লজি, আৰু এইখিনি আছিল এটা ডিটেইলছ। আৰু এইখিনি বাৰু এডুকেশ্যন কোৱালিফিকেশ্যন হয়। ঠিক তেনেদৰে ইয়াতো নেক্সট কৰিব লাগিব, ছেভেন নেক্সট ছেভটো বাৰু অপশ্যনটো আহিব পাৰে। নেক্সট কৰাৰ পিছত ডকুমেণ্টবোৰ আপলোড কৰিব লাগিব, আহিয়ে যাব, যি যি ডকুমেণ্ট ছিলেক্ট কৰিছিল সেইবিলাক ডকুমেণ্টবোৰ আহিয়ে যাব। ফটো ছিগনেচাৰ, ইয়াতে ফটো কিন্তু আপোনালোকৰ প্ৰায় তলত ৰেজুলেশ্যনটো দিয়াই আছে, গতিকে সেই হিচাপত আপলোড কৰি যাব এটা এটাকৈ। কাৰণ আপলোড ইয়াতে এটা কথা উল্লেখযোগ্য আছে যে ভিউ কৰি চাব পাৰে, ভিউ কৰি চাব কি কোনখন ডকুমেণ্ট আপলোড কৰিলে, গতিকে আপলোডটো কৰি ল'ব। তাৰে পিছতে ইয়াতে বাৰু আপোনালোকৰ প্ৰিফাৰেন্স দিব লাগিব, ইলিজিবিলিটি ট্ৰেইনিং শ্লটছ আপোনালোকৰ ইয়াতে কি থাকিব, মানে ডিভিজনবোৰ থাকিব, আপোনালোকৰ ফিটাৰ ইলেক্ট্ৰিচিয়ান হওক যি যি আছে, গতিকে সেইকেইটা প্লাছ চিনডাল যে আছে তাত ক্লিক কৰি গ'লে হ'ল। আৰু ছাইডত আহি যাব কোনটো কোনটো ছিলেক্ট কৰিছে, কোনটো ডিভিজনত দিব বিচাৰে, কোন কিছুমান ডিভিজনত ইলেক্ট্ৰিচিয়ানটো নাথাকিব পাৰে, কিছুমানত থাকিব পাৰে, গতিকে চাই ৰ'ব, চাই লৈ কিনে প্লাছ চিনডালত ক্লিক কৰি যাব, ছাইডত আহি গৈছে আপোনালোকে দেখিছেই। তাৰপিছতে ইয়াতে প্লেচটো, যিকোনো এটা প্লেচ আপোনালোকৰ য'ৰ পৰা এপ্লাই কৰিছে সেই প্লেচটো দি দিব, দি কিনে ইয়াতে ছেভ কৰিব, ছেভ কৰি প্ৰিভিউ কৰি চাব পাৰে, এবাৰ লাষ্টত ফাইনেল ছাবমিট কৰি দিব। এনেকুৱাকৈ কৰাৰ পিছতে আপোনালোকৰ এই যিটো এপ্ৰেণ্টিচ মানে এপ্ৰেণ্টিচত এপ্লাই হৈ যাব, ৰেলৱে এন এফ ৰেলৱে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেত এপ্লাইটো হৈ যাব। গতিকে ভিডিঅ'টো এইখিনি আছিল, সকলোৱে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি বেলেগ এণ্ড প্ৰেছ কৰি হওক। আজিলৈ মানে ধন্যবাদ, থেংক ইউ।